জয় হিন্দ বন্ধুগোল ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰ্মমি চাহাব বন্ধুগোল আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক মই ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণৰূপে দেখুৱাই দিম আপোনালোকে কেনেকৈ এমপ্লয়মেণ্ট এক্সেঞ্জ মানে নাম ৰেজিষ্টাৰ আপোনালোকে অনলাইন কেনেকৈ ৰেজি ৰেজিষ্ট্ৰেশ্যন কৰিব গতিকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ পোনপ্ৰথমে আপোনালোকৰ মোবাইলত বা যিকোনো ব্ৰাঞ্চত যায় আৰ টি পি এছ আছাম ডট গভ ডট ইন বুলি চাৰ্চ কৰিব আৰ টি এছ আৰ টি পি এছ বুলি চাৰ্চ কৰিলেও আপোনালোকৰ মাজত আহি যাব অসম আছাম গভৰ্ণমেণ্টৰ বন্ধুগাল অফিচিয়েল ৱেবছাইট ইয়াতে অহাৰ লগে লগে পোনপ্ৰথমে আপোনালোকে কি কৰিব লগ ইন যিহেতুকে আপুনি নতুন ইউজাৰ গতিকে আপোনালোকে আপুনি ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপোনালোকৰ মাজত এখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আহি যাব পোনপ্ৰথমে আপোনালোকে ইয়াতে নাম দিব লাগিব শুদ্ধ নাম দিব মানে যাৰ নামত আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কৰিব হে তেখেতৰ নাম আর তেখেতৰ মোবাইল নাম্বার আপনাদের ইয়ে এন্ট্রি করবো ইমেইল এড্রেস দিবল বাধ্যতামূলক নয় যেহেতুকে স্টারমার্ক নাই গতি মোবাইল নাম্বার দি দিব গতিকে দেখা পাইছে এই মোবাইল নাম্বার অলরেডি এক্সিস্ট আছে গতিকে নতুন মোবাইল নাম্বার এটা দিব দিবো এই নাম্বার একটা রেজিস্ট্রেশন আছে তার মানে গতি আপনাদের আপনার মোবাইল নাম্বার একটা সম্পূর্ণরূপে বহাই দিবাতে শুদ্ধকে ইয়ার পিছিয়ে ইয়াতে পাসওয়ার্ড সিলেক্ট লাগিব পাসওয়ার্ড পাছৱৰ্ডটো কেনেকুৱা হ'ব বন্ধুকল আপোনালোক প্ৰথম শব্দটো বন্ধুকল কেপিটেল হ'ব আৰু বাকীকেইটা স্মল তাৰপিছত এটা স্পেচিয়েল কেৰেক্টাৰ তাৰপিছত এটা সংখ্যা চাই লওক আপোনালোকে কেনেকুৱা লিখিছোঁ এটা স্পেচিয়েল এটা এনেকুৱা হ'ব লাগিব ইয়াৰপিছত আপোনালোকে ষ্টেট আছাম চিলেক্ট কৰিব তাৰপিছত আপোনালোকে কেপচা ক'ডটো বহাই দিব ইয়াতে ইয়াতে যিকেই কেপচা আছে ফাইভ থ্ৰী ফ'ৰ ছিক্স ফ'ৰ থ্ৰী এনকৈ আছে নহয় এইটো বঢ়াই দিব আপোনালোকৰ বেলেগ বেলেগ আহিব আপোনালোকে এইটো বহাই দিব ইয়াৰ পিছত আপোনালোকে লগ ই লগ ইনত টি পি দিয়াৰ লগে লগে এটা অ' টি পি ভেৰিফিকেশ্যন যাব আপোনালোকৰ মোবাইলত গতিকে অ' টি পিটো নাযায় পোনপ্ৰথম আপোনাৰ ৰিচেণ্টত ক্লিক কৰি দিব লগে লগে ৰিচেণ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত অ' টি পি গুচি যাব অ'কে মাৰিব অ' টি পি গুচিব গতিকে অ' টি পিটো বহাই দিব গতিকে এতিয়া অ' টি পি চ' টি পি বহাৰ পিছত আপোনালোকে ভেলিডেটত ক্লিক কৰি দিব ভেলিডেটত ভেলিডেটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হৈ যাব ইয়াৰ পিছত আপোনালোকে কি কৰিব ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ গ'ল ইয়াৰ পিছত আপোনালোকে কি কৰিব লগ ইন অপশ্যনত যাব মানে লগ ইন অপশ্যনত যায় পোনপ্ৰথমে আপোনালোকে আপোনালোকে আপোনালোকৰ একাউণ্টটো লগ ইন কৰি ল'ব লগ ইন কৰি আপোনালোকে ইয়াতে এপ্লাই ফৰ নিউ ছাৰ্ভিচ নিউ ছাৰ্ভিচত যাই কিনে আপোনালোকে কি কৰিব নিউ ছাৰ্ভিচত ক্লিক কৰি দিব নিউ ছাৰ্ভিচত ক্লিক কৰাৰ আপোনালোকে তিনি নম্বৰ চাৰি নম্বৰ অপশ্যনত দেখা পাইছে যে এমপ্লয়মেণ্ট একচন ৰেজিষ্ট্ৰেশ্যন বেছেড আধাৰ বেছেড চাৰি নম্বৰ অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে বন্ধুগল আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন ফৰ্মখনত আপোনালোকে খোল খাব গতিকে আপোনালোকে পোনপ্ৰথমে আপোনালোকে কি কৰিব আধাৰ নাম্বাৰ দিব লাগিব ইয়াতে আধাৰ নাম্বাৰ আধাৰ নাম্বাৰ কিবা কিবি ডকুমেণ্ট দিব লাগিব গতিকে মই আপোনালোকক ফিল আপ কৰি কিনে আপোনালোকক দেখুৱাই দি আছোঁ যিহেতুকে ছাৰ্ভাৰৰ অলপ প্ৰব্লেম প্ৰব্লেম আছে এতিয়া মই ফিল আপ কৰি দিছোঁ এতিয়া মই আপোনালোকক দেখুৱাই দিম কেনেকৈ কি কৰিব লাগে পোনপ্ৰথমে আধাৰ নাম্বাৰ দিব ইয়াৰ পিছত আছামটো চিলেক্ট হৈ থাকিব ফাদাৰ্ছ নেম দিব ফাৰ্ছ নেম ইয়াৰ পিছত এপ্লিকেশ্যন নেমটো দিব মানে কাৰ নামত খুলিব জেণ্ডাৰটো চিলেক্ট কৰিব ইয়াৰ পিছত মোবাইল নাম্বাৰটো অট'মেটিকেলি থাকিব ইয়াৰ পিছত আপোনালোকে ফাডাৰ্ছ নেম দিব তাৰপিছত ফটো এটা আপলোড দিব লাগিব ইয়াতে ফটো এটা আপলোড দি দিব ইয়াৰ পিছত বন্ধুকাল আপোনালোকে ফটোটো এনেকৈ আপলোড দিব কে বি চাইজ বনাই ল'ব ইয়াৰ পিছত ফাডাৰ্ছ নেম এইটো থাকিব ডেট অফ বাৰ্থটো চিলেক্ট কৰিব লাগিব ডেট অফ বাৰ্থ আপোনাৰ যেনেকুৱা হয় বন্ধুগাল মই মানে ফৰ্মখন আগতে ফিল আপ কৰি লৈছোঁ কিয়নো বহুত দেৰি হৈ যাব নহ'লে মানে ভিডিঅ'টো লম্বা হৈ যাব কিন্তু ফৰ্মখন ফিল আপ কৰি লৈছোঁ আপোনালোকে দেখুৱাই থাকক চাই থাকক কেনেকৈ কি কি ষ্টেপ ফ'ল' কৰিব লাগিব আপোনালোকে চাই থাকিব ইয়াৰ পিছত আপোনালোকে মাটো চিলেক্ট কৰিব ইয়াৰ পিছত তাৰিখটো চিলেক্ট কৰিব আপোনালোকে মোবাইলতো কৰিব পাৰে ইয়াৰ পিছত হাজবেণ্ড যদি হাজবেণ্ড আছে মানে মাদাৰ্ছ নেম চিলেক্ট কৰি কিনে কাষ্টটো চিলেক্ট কৰি হাজবেণ্ড যদি হাজবেণ্ড দিব তাৰপৰা আপোনালোকে ই কোনোমেকেলি ইয়াকে ইয়াক ছেকশ্যন হয় যদি আপোনাৰ দুখীয়া পৰিয়ালৰ যদি এছ দিব ন এবিব ইয়াৰপৰা এক্স আৰ বিছমান হ'লেও ই এছ দিব নোৱাৰ অন্যথা ন দিব তাৰ মোবাইল নম্বৰটো আপোনালোকে লিখি দিব বুজি পাইছে ইয়াৰ পিছত ৰিলিজনটো দিব মেৰিটিয়েল ষ্টেটাছ দিব আনমেৰিড যেতিয়া আনমেৰিড দিব মেৰিট যদি মেৰিট দিব তাৰপৰা অকপেচন কি দিব যদি আপুনি কাম কৰি আছে কিবা তেতিয়াহ'লে কামটো ষ্টুডেণ্ট নহ'লে ষ্টুডেণ্ট দিব আৰু যিহেতুকে এইটো হাউচ ৱাইফ হাউচৱাইফ দিছোঁ তাৰপৰা এটা আইডে আইডেণ্টি চিলেক্ট কৰিব আৰু আইডেণ্টিটি নাম্বাৰটো তলত দি দিব বুজি পাইছে ইয়াৰ পিছত আপোনালোকৰ গাত কি কিবা দাগ আছে যি দাগটো ইয়াতে লিখি দিব এইটো ছোৱালীজনীৰ ব্লেক ম'ল ইয়াত ফেচ আছে গতিকে মুখত তিল আছে গতিকে নিপ্পল ব্লেক নিপ্পল আছে নিপ্পলি অ' চৰি ব্লেক ম'ল ল'ব লাগিছিলে নিপ্পল দিয়া গৈছে গতিকে আপোনালোকে ইয়াতে পি ডাব্লিউ দি হ'লে পি ডাব্লিউ চিলেক্ট কৰিব ইয়াতে হাই কোৱালিফিচন চিলেকশ্যন কৰিব লাগিব কোৱালি কোৱালিফাই মানে আপোনালোকে যদি টুৱেলভ পাছ হয় টুৱেলভ পাছ মানে তাৰপিছত টুৱেলভ পাছ হ'লে টুৱেলভ পাছ আৰু তলৰ পিছত দেখা পাইছে টেন পাছ আৰু ইডুকেশ্যন ডিটেইলছখিনি আপোনালোকে সম্পূৰ্ণৰূপে দি দিব ইলেক্ট্ৰিক ছাবজেক্ট আৰু কিমান বৰ্ড বৰ্ডটো দি দিব সম্পূৰ্ণৰূপে ইয়াৰ পিছত আপোনালোকে দেখা পাইছে স্ক স্কুল কলেজৰ নাম দি দিব তাৰপৰা ডেট অফ পাচিম দি দিব কিমানজন পাছ কৰি ৰিচিপশ্যন নাম্বাৰ দি দিব মেট্ৰিকৰ আৰু হায়াৰ ছেকেণ্ডেৰীৰ তাৰপিছত পাৰ্চেণ্টেজ দিব তাৰপৰা ডিভিশ্যন দি দিব ইয়াৰ পিছত যিবিলাক ষ্টাৰ মাৰ্ক আছে বন্ধুকল সেইবিলাকহে গুৰুত্বপূৰ্ণ গতিকে ইয়াতে দেখা পাইছে ভিলেজটো দিব আপোনালোকে ভিলেজ আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছটো আপোনালোকে ইয়াতে বহুৱাই দিব সম্পূৰ্ণ এড্ৰেছটো দিয়াৰ পিছত আপোনালোকে কি কৰিব ইয়াৰ ৰেভেনিউ চাৰ্কেল চাৰ্কেলটো আপোনালোকে চিলেক্ট কৰিব ৰেভেনিউ চাৰ্কেল আপোনালোকৰ কি হয় ৰেভেনিউ চাৰ্কেলটো চিলেক্ট কৰি দিব গতিকে ইয়াৰ পিছত আপোনালোকে দেখা পাব আপোনালোকে যি মানে ৰিভনৰ চাই চাইকেলটো চিলেক্ট কৰি দিব তাৰপিছত আপোনালোকে ভিলেজৰ ভিলেজ যদি হয় তেওঁ ৰুৰেল দিব আৰু যদি টাউনৰ হয় তেতিয়াহ'লে উৰ্বান দি দিব বুজি পাইছে ছাব ডিভিজনটো চিলেক্ট কৰি দিব ইয়াৰ পিছত আপোনালোকে যদি এড্ৰেছটো ছেইম হয় তেতিয়াহ'লে ইয়ে দিব অন্য এটা ন দিব বুজি পাইছে ইয়াৰ পিছত আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচটো চিলেক্ট কৰিব লাগিব গতিকে আপোনালোকৰ অফিচবোৰ তলত আহি যাব যোনটো অফিচ আপোনালোকৰ হয়তো চিলেক্ট কৰি দিব ইয়াৰ পিছত তলৰ পিনে গতি কৰিলে আপোনালোকে ইয়াৰ ক্লিক বক্সত মানে ক্লিক কৰি কিনে আপোনালোকে কি কৰিব চিগনেচাৰ এটা আপলোড দিব লাগিব আপলোড দি কিনে আপোনালোকে কেপচাকোডটো বহাই ছাবমিট দি দিব ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে অকণমান ৰখিব লাগিব মানে এইটো দিয়া নাছিলোঁ মই এমপ্লয়মেণ্ট ষ্টেটাছ আন এমপ্লয়মেণ্ট দি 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 দিওঁ দি থ'ব লাগিব মানে আপোনালোকে যি এমপ্লয়মেণ্ট হয় তেতিয়াহ'লে এমপ্লয়মেণ্ট দিব যিহেতু চাকৰি কৰে দি দিব পাৰিব ইয়াৰ পৰা ছাবমিটত ক্লিক কৰি দিব আপোনালোকৰো এনেকুৱা হ'ব যদি তাৰপিছত আধাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নাম্বাৰত এটা অ' টি পি যাব এই অ'টিপিটো ইয়াতে বহুৱাই দিব বহুৱাই কিনে আপোনালোকে ভেলিডৰত ক্লিক কৰিব লাগিব গতিকে মই অ' টি পিটো বহুৱাই দিছোঁ বুজি পাইছে অ' টি পিটো বহাই বহাই দিছোঁ এতিয়া ভেলিডৰত ক্লিক কৰিব লাগিব ভেলিডৰত ক্লিক কৰাৰ লগে লগে বন্ধুকাল আপোনালোকৰ মানে এখন ফৰ্ম ফিল আপ কৰা কমপ্লিট হ'ল এতিয়া নেক্সট ফৰ্মখন নেক্সট ফৰ্মখনত আপোনালোকে কিছুমান ডাটা আপলোড দিব লাগিব আধাৰ ভেৰিফাইড অ'কে তাৰপৰা আহি যাব এনেকৈ আপোনালোকে এখন ফৰ্ম ফিল আপ কৰিব লাগিব অ' টি পি আধাৰ ভেৰিফাইড ছাকচেছফুলি অ'কে ইউ ডি আই অ'কে মাৰিব লাগিব আপোনালোকক কৈ মাৰি দিব আপোনালোকে মোবাইলটো কৰিব পাৰে ডেস্কটপ মোড কৰি ল'ব মোবাইলটো এতিয়া বন্ধুকল আপোনালোকে এইটো কাম হৈ গ'ল আপোনালোকৰ মাজত নেক্সট ফৰ্ম এখন ফিল আপ কৰিব লাগিব এতিয়া নেক্সট ফৰ্ম বুজি পাইছে ডাটা বন্ধুকল আপোনালোকে চাৰ্টিফিকেটবোৰ আপলোড দিব লাগিব ফটো ফটোটো ফটো চিগনেচাৰ আপলোড দিয়া হ'ল এতিয়া চাৰ্টিফিকেট আপলোডবোৰ দিব লাগিব কিছুমান গতিকে আপলোড যেতিয়া আপোনালোকে ছাবমিট কৰিব তেতিয়া অকণমান ৰখিব লাগিব ছাৰ্ভাৰৰ প্ৰব্লেম গতিকে আপোনালোকে ৰখি ল'ব গতিকে মই অকণমান টাইম ৰখি লৈছোঁ আপোনালোকৰো এনেকুৱা হ'ব আপোনালোকে ৰখি ল'ব ইয়াৰ পিছত আপোনালোকৰ মাজত দেখা পাইছে এড্ৰেছ এন চিয়'ৰ এনিক ছাৰ ইয়াতে দেখা পাইছে অপশ্যন এটা এড্ৰেছ এনিক ছাৰ এইটোত আপোনালোকে ক্লিক কৰি দিব লাগিব বুজি পাইছে এইটোত ক্লিক কৰি দিলে আপোনালোকৰ ডকুমেণ্টবোৰ আপলোড কৰা অপশ্যন আহি যাব আহিলে আপোনালোকে কি কৰিব ডকুমেণ্টবোৰ আপলোড দিব লাগিব বুজি পাইছে মই তাৰাতী দেখুৱাইছোঁ কিয়নো আপোনালোকৰো টাইম আছে না সেই গতিকে তাৰাতাডি দেখুৱাইছোঁ আপোনালোকে শিকি লওক ইয়াতে আপোনালোকে দেখা পাইছে ইয়াতে আপোনালোকে দেখা পাইছে বন্ধুগুক চাৰ্টিফিকেট ইয়াতে চাৰ্টিফিকেট আপোনালোকে মানে এড ৰেচিডেণ্ট এড্ৰেছ প্ৰুফ দিব লাগিব ইয়াৰ এজ প্ৰুফ দিব লাগিব এডমিট কাৰ্ড তাৰ পৰা এডুকেশ্যন কোৱালিফিকেশ্যন এইটো বন্ধুসকল পি ডি এফ দিব লাগিব পি ডি এফ কেনেকৈ বনাব বন্ধুগাল পি ডি এফ বনাবলৈ বন্ধুগাল কোন ব্ৰাজত আপোনালোকে চাৰ্চ কৰিব জে পি ডি টু পি ডি এফ কনভাৰ্টাৰ গতিকে মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটখন পি ডি এফ বনাই ইয়াতে আপলোড দি কিনে এইটো চেভ এন চি এক্সৰ ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপোনালোকৰ মাজত কেনেকুৱা ফেজ আহিব আপোনালোকে চাই থাকক যদি আপোনালোকে এইবোৰ মোবাইলত কৰিবলৈ পাৰে তেতিয়াহ'লে কৰিব যদি নোৱাৰে অন্যথা কম্পিউটাৰত যাব বুজি পাইছে কম বেলেগ কম্পিউটাৰ দোকানত যাই গ'লে আপোনালোকক আপোনালোকক কৰি দিব যদি আপোনালোকে ভাবে পইচা খেদাব ইচ্ছা নাই তেতিয়াহ'লে আপোনালোকে মোবাইলতো ট্ৰাই কৰিব পাৰে ভিডিঅ'টো চাই কেনে আপোনালোকে ভিডিঅ'টো চাই কেনে বুজি পাইছে ইয়াতে ছেভত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মাজত ফাইনেল ফৰ্মখন আহি গ'ল ফাইনেল ফৰ্ম এইখনে আপোনালোকে ভালদৰে চাই ল'ব পঢ়ি ল'ব যদি আপোনালোকৰ ভুল আছে তেতিয়াহ'লে আপোনালোকে ইডিট অপশ্যন পাই যাব ইডিট কৰি ল'ব ইয়াৰ পিছত ফাইনেল ছাবমিট আপোনালোকে ছাবমিট দি দিব ছাবমিটত ক্লিক কৰি দিয়ক ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মাজত এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন এক্স এমপ্লয়মেণ্ট এক্স এক্সেঞ্জ ৰেষ্ট্ৰেচনখন আপোনালোকে পাই যাব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাই গ'ল সকলো তথ্য আপোনালোকে পাই যাব বুজি পাইছে ইয়াতে দেখা পাইছে এক্সপৰ্ট টু পি ডি এফ এক্সপৰ্ট টু পি ডি এফ মানে আপোনালোকে মোবাইলত ছেভ হৈ যাব আৰু যদি প্ৰিণ্িন আপোনালোকৰ প্ৰিণ্টাৰ আছে তেতিয়াহ'লে আপোনালোকে প্ৰিণ্ট ডাইৰেক্ট প্ৰিণ্ট দিব পাৰে ইয়াৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাই গ'ল চব পাই গ'ল এইখন আপোনালোকে ডাউনলোড কৰি থৈ দিব মানে যদি এপ্লাই কৰিব লাগে সেইখন আপোনালোকে আপলোড দি দিব আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনালোকে পাই গৈছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকে দিব পাৰিব এপ্লাই কৰোঁতে বুজি পাইছে ইয়াৰ পিছত আপোনালোকক দেখুৱাই দিম যদি আপোনালোকৰ কিবা ভুল হৈছে তেতিয়াহ'লে আপোনালোকে কেনেকৈ ইডিট কৰিব ইডিট কৰিব ইডিট কেনেকৈ কৰিব সেইটো আপোনালোকক দেখুৱাই দিম ইয়াৰপৰা চাইড পিনে ৰাইট লেফট সাইডে আপনার দেখা পাইছে ভিউ অল সার্ভিসেস তলতল দেখা পাইছে ভিউ সাবমিটেড এপ্লিকেশন ফ্রম ভিউ সাবমিটেড এপ্লিকেশন ফর্মত ক্লিক করার আপনার তল্টত দেখা পাব মডিফাই এপ্লিকেশন মডিফাই সাবমিশন এই মডিফাই সাবমিশন ক্লিক করে আপনার এপ্লিকেশন মানে এপ্লিকেশন নাম্বার সাম্বার মারিকে আপনাদেরকে এপ্লিকেশন মানে মডিফাই করি যদি ভিডিওটি উপযোগী ভাবিছে ভাবি সেটা লাইক করে দেনল অবশ্যই সাবস্ক্রাইব কর ধন্যবাদ ভালো থাকা কৌশল হম